অনিশ্চয়তাৰ মাজত সোমাই পৰিছে শিৱসাগৰ ৰজাবাৰীৰ চাহ বাগিচাৰ তিনি শতাধিক শ্ৰমিকৰ ভৱিষ্যত কাৰণ এই ৰজাবাৰী চাহ বাগিচা দুহেজাৰ তেইছ চনৰ এক এপ্ৰিলত লিজত দিছিলে ডি কে এণ্টাৰপ্ৰাইজ নামৰ এটা প্ৰতিষ্ঠানত যাৰ যিগৰাকী স্বত্বাধিকাৰী আছিলে সেই ডেনিছ কুকুৰাচা নামৰ এজন ব্যক্তি যিগৰাকী ব্যক্তিয়ে লিজত লৈছিলে কিন্তু লিজত তেওঁলোকে আঠ মাহ চলাই বাগানখন এৰি দিলে যাৰ ফলত বৰ্তমান পানীত সান সচৰা অৱস্থাৰ সৃষ্টি হৈছে শ্ৰমিকসকলৰ বৰ্তমান এখন কমিটিয়ে চলাই আছে বাগানখন আৰু তেওঁলোকক দৈনিক মজুৰি শ্ৰমিকসকলক দিবলগীয়া হৈছে পাত বিক্ৰী কৰি পোৱা লাভৰ পৰা কিন্তু পাত শেষ হ'লে পাত যেতিয়া তুলিব নোৱাৰিব অক্টোবৰ নৱেম্বৰ মাহত যেতিয়া পাত বিক্ৰী কৰিব নোৱাৰিব তেতিয়া তেওঁলোকৰ অৱস্থা কি হ'ব তাক লৈ বৰ্তমান উদ্বিগ্ন হৈ পৰিছে চিন্তিত হৈ পৰিছে শ্ৰমিকসকল আৰু এই বাগানখনৰ সৈতে জড়িত ব্যক্তিসকল মই জানিম ইয়াত ইয়াত শ্ৰমিকসকল আছে আঠ চাৰ বিষয়ববীয়া আছে মেনেজাৰ আছে সেইদৰে ইউনিয়নৰ বিষয়ববীয়াসকল আছে পোন প্ৰথমে মেনেজাৰৰ পৰা জানিব বিচাৰিম বৰ্তমান কি অৱস্থাত চলি আছে এই বাগানখন বৰ্তমান বৰ্তমান এখন কমিটি আণ্ডাৰ বাগানখন চলি আছে কোন কোন মানে মানে কমিটিখনত এ আমাৰ আয়ুক্ত ছাৰ আয়ুক্ত ছাৰে এখন আমাক গঠন কৰি দিছে ষোল্জনীয়া কমিটি তাতে আমাৰ কমিটি মানৰ ভিতৰত আঠ চাৰ মানুহ আছে মহিলা আছে আমি বাগানৰ মেনেজমেণ্টৰ ফালৰ পৰা মই আছো এ চি কে এছ আছে এ চি এম এছ আছে ঠিক তেনেকে এই বাগানখন আমি চলাই আছো কি সমস্যাত পৰিছে এতিয়া সমস্যাতো মানে কি বৰ্তমানতো পাতটো আছে সেইকাৰণে আমি বাগানখন চলাই আছো কিন্তু কাইলৈ থাকি পুৰুষলে যেতিয়া পাতটো নাইকিয়া হ'ব আমি কেনেকে মানুহখিনি চলাম হয় কেনেকে চলাব আঠ চাৰ বিষয়াসকল আছে বৰ্তমান কি ক'ব আপোনালোকে আচলতে চাহ শ্ৰমিক লোকসকল বৰ দুবিধাত পৰিছে দুহেজাৰ তেইছ চনৰ পৰা অসম চৰকাৰৰ যিটো সিদ্ধান্ত আছে লিজত দিয়া প্ৰায় চৈধ্যখন বাগিচাৰ তাৰে দুটা বাগিচা ডেনিছ কোকৰাছৰা নামৰ ব্যক্তিজনে লৈছিলে কিন্তু তেখেত মন্ত্ৰী যোগেন মোহনৰ খোলালি আৰু বাগিচাখন পৰিচালনা কৰাতো ব্যৰ্থ হ'ল হ'লে কিন্তু বাগিচাখনৰ ভৱিষ্যত শেষ কৰি দিছে আমি বিশেষ সূত্ৰে গম পাইছোঁ যে এই ডিপলিং চাহ বাগিচা আৰু ৰজাবাৰী চাহ বাগিচাক তেখেতে মদগেজত ৰাখি টকাৰো মন্ত্ৰী যোগেন মোহনে তেখেতক দিছে ফৰ টুৱেণ্টি কৰিবৰ কাৰণে আৰু তেখেতসকলৰ নেতৃত্বতে তেখেতসকলৰ সাহসতে এনেকুৱা খিনি কৰি আছে আৰু যাৰ কাৰণে চাহ শ্ৰমিক ৰাইজৰ ভৱিষ্যত একেবাৰে অন্ধকাৰ বিষয়ববি আছে কি ক'ব চ অসম চৰকাৰৰ পোন্ধৰখন বাগিচাৰ ভিতৰত বাৰখন বাগিচাই লিজত দিলে যিজন বাৰখন বাগিচা লিজত দিলে তাৰ ভিতৰতে আমাৰ শিৱসাগৰ জিলাৰ ভিতৰত ৰজাবাৰী চাহ বাগিচাখনেই হৈছে তেখেতক যিজন ব্যক্তিক দিলে অসাধু এজন ব্যক্তিক দিলে আৰু সেই অসাধু ব্য আপোনাৰ এপ্ৰিল মাহৰ পৰা বাগিচাখন সেন হাতত লোৱাৰ পিছত নৱেম্বৰলৈকে চলালে তাৰপিছত তেখেতে পলায়ন অৱস্থাত হ'ল পলায়ন কৰিলে পলায়ন কৰাৰ পিছত কি সমস্যা হ'ল ইউনিয়নৰ বিষয় বিষয়ববীয়া আছে আপোনালোকৰ ইউনিয়নে সম্পূৰ্ণ কথাটো জানে হয় বৰ্তমান কি সমস্যাত পৰিছে এতিয়া এনেকুৱা হ'ব সমস্যা পৰিছে যিটো এতিয়া আমি কমিটিয়ে চলাই আছোঁ কমিটি অকল আমি দৈনিক মজুত হৈ পাইছোঁ তাৰ বিষয়ে আমাৰ নাই মেডিকেল সুবিধা ল'ব পাৰিছোঁ নাই ঘৰৰ পানী পায়খানা আমাৰ ল'ৰা ছোৱালীক এতিয়া পঢ়াব নোৱাৰ পঢ়াবলৈ সুবিধা হৈছে আমাৰ বাগানত ফটকাই কোনোবা মানুহ পঢ়ি গ'লে তাক মেডিকেল নিবলৈ অসুবিধা হৈছে এনেকৈ অৱস্থা মানে যিটো অৱস্থাত আমি একদম মানে জল জল পথ পৰ চাৰিওফিনৰ পৰা পানীও এটা সমস্যা মাৰিছে আমাৰ ল'ৰা ছোৱালী যেতিয়া ভৱিষ্যত কৰিবলৈ আমি আগবঢ়াব নোৱাৰিছোঁ ইয়াৰ ক্ষেত্ৰত আগৰ যি লিজত লৈছিলে যি হয় কোম্পানীয়ে পি এফ জমা দিছিলে সি বৰ্তমান পি এফ জমা দিব পৰা নাছিলে যাক যাক কণ্ডিশ্যনত পি এফে তাক অলৰেডি যে কেছ কৰিছে মদগেজ ৰাখি টকা শিল্প এ কিমান শ্ৰমিক আছে এই বাগানখনত আমাৰ বাগানখনে তিনিশ তেত্ৰিশটা শ্ৰমিক আছে কি কব অসম চৰকাৰৰ যি সিদ্ধান্ত অসম চাহ নিগমৰ চৌদ খন বাগিচাৰ বাৰখন বাগিচাই লিজত দিয়া এই লিজত দিয়া কাৰ্যক আমি অসম শ্ৰেণীৰ ছাত্ৰ সন্থা আদৰণি জনাইছিলোঁ আৰু আমি সকলোৱে আশা কৰিছিলোঁ যে এই চাহ নিগমৰ যিটো দীৰ্ঘদিনীয়া শ্ৰমিকসকলৰ কৰ্মচাৰীসকলৰ সমস্যা এই সমস্যাখিনি কিন্তু সুন্দৰভাৱে শেষ হ'ব কিন্তু আমি দেখিবলৈ পালোঁ লিজত যোৱা বছৰ তেইছ চনৰ এক এপ্ৰিলৰ পৰা দিলে তাৰপিছত বহুকেইটা কোম্পানীক দিয়া হ'ল তেনেধৰণৰ ৰজাবাৰী আৰু ডিপ্লিং ডি কে এণ্টাৰপ্ৰাইজ প্ৰতিষ্ঠানক দিয়া হ'ল কিন্তু তেওঁ আঠ মাহ চলাই কিন্তু তেওঁ নিজৰ দায়িত্ব সামৰি এই বাগিচাখন এৰি পৰালে আৰু পলাই তেওঁলোকে কিন্তু ডিপলিঙত দুই কোটি আৰু ৰজাবাৰী এক কোটি টকা তেওঁ এই ৰজাব বাগিচাত দুখন মডগেজত ৰাখি কিন্তু এই পইচা ল'লে আৰু পইচা লোৱাৰ ফলত এতিয়া নিবিদা প্ৰেৰণ কৰিছে কিন্তু নিবিদা আগবাঢ়ি আহিবলৈ কোনো কোম্পানী আগবাঢ়ি অহা নাই যিহেতু এই মডগেজত ডিপলিং আৰু ৰজাবাৰী প্ৰায় তিনি কোটি টকা ডিকেণ্টাৰ প্ৰাইজ লৈছে ডেনেশ কুকুৰা চোৱাই আৰু ডেনেশ কুকুৰা চোৱা খিনিক সম্পূৰ্ণ ৰক্ষণাবেক্ষণ দি আছে যোগেন মোহন মন্ত্ৰী যোগেন মোহন ডাঙৰীয়াই ত' আমি আহ্বান জনাইছো যিহেতু ৰজাবাৰী চাহ বাগিচা আৰু ডিপলিং চাহ বাগিচা চাহ নিগমৰ বাগিচা হয় আৰু নথি পত্ৰত চাহ নিগমৰ স্পষ্ট মালিকী স্বত্ব উল্লেখ থকাৰ পিছতো পি এন বি বেংকে কেনেকৈ ডি কে এণ্টাৰপ্ৰাইজৰ ডেনেশ কুকুৰা চোৱাক লোন দিলে এই ক্ষেত্ৰত কিন্তু দিনেশ কুকুৰা চোৱাৰ ওপৰত কিন্তু বিহিত ব্যৱস্থা চৰকাৰখনে আৰু বিভাগীয় কৰ্তৃপক্ষই কিন্তু ল'ব লাগিব আৰু দুৰ্ভাগ্যজনক ভাৱে আজি প্ৰায় এবছৰ ধৰি দীপলিং আৰু ৰজাবাৰী চাহ বাগিচাৰ শ্ৰমিকসকলৰ কৰ্মচাৰীসকলৰ পি এফ কিন্তু আদায় দিয়া নাই যাৰ কাৰণে এতিয়া পাত বিকিও সম্পূৰ্ণ তেওঁলোকক দৰমহা দিবলৈ পৰা নাই এতিয়াও দুটা দৰমহা পেণ্ডিং আছে কুকুৰা চোৱাৰ যি কাৰ্যকাল আছিলে সেই সময়ত তিনটা মান পেমেণ্ট এতিয়াও পেণ্ডিং হৈ আছে ত আমি আশা ৰাখিছো যে অসম চাহ নিগমে পুনৰ তেওঁলোকে বিবেচনা কৰক আৰু চাহ নিগমৰ অধীনত এই বাগিচাসমূহ পুনৰ নি পুনৰ জীৱিত কৰাৰ কাৰণে আমি অসম শ্ৰেণী ছাত্ৰ সন্থাৰ পৰা আমি দাবী জনাইছোঁ হয় ডেনিছ কুকুৰা ছাৰ যি জি কে এণ্টাৰপ্ৰাইজ আছিলে সেই এণ্টাৰপ্ৰাইজটোৱে অতি কৌশলৰে প্ৰৱঞ্চনাৰে শ্ৰমিকসকলক অৱগত নকৰাকৈ লিজত লোৱা অসম চাহ নিগমৰ পৰা লিজত লোৱা এই ৰজাবাৰী চাহ বাগিচাখন মদ গেজত দি পাঞ্জাৱ নেশ্যনেল বেংকৰ পৰা লৈছিলে লোন কিন্তু এই বাগানখন এৰি দিয়াৰ পিছত পোহৰলৈ আহিছে এই এই তথ্য তাৰপিছত বৰ্তমান ঋণ যিহেতু ঘূৰাই দিব পৰা নাই পঞ্জাৱ নেশ্যনেল বেংকক যাৰ বাবে বেংকেও এই বাগানখন জব্দ কৰিবলৈ উঠি পৰি লাগিছে যাৰ বাবে এইসকল শ্ৰমিকৰ মাজত বৰ্তমান লাগিছে হাহাকাৰ তেওঁলোকৰ অহা অক্টোবৰৰ পৰা কি হ'ব পাত যেতিয়া নাথাকিব বাগানখনত সেই সময়ত কি হ'ব তাকো লৈয়ো অনিশ্চতাৰ মাজত সোমাই পৰিছে